দক্ষিণ হালমারা সমষ্টিৰ ডিমাতলা বজাৰত আম আদমি পাৰ্টিৰ বিশাল জনসভাত কয় যে বদৰুদ্দিন আজমলক বিদায় দিলেহে ধৰ্মীয় ৰাজনীতি বন্ধ হ'ব। বদৰুদ্দিন আজমল সাম্প্ৰদায়িক ৰাজনীতিৰ জন্ম দিয়াত বিজেপিয়ে সুবিধা লৈছে। এই বিস্ফোৰক মন্তব্য আগবঢ়াই আম আদমি পাৰ্টিৰ অসম প্ৰদেশ কমিটিৰ উপসভাপতি কমল কুমাৰ মেধিয়ে লগতে চৰচাপৰিৰ মানুহে কেনেকৈ বাংলাদেশৰ গালি শুনিব লগা হয় তাৰো সূত্ৰ আগবঢ়াই মেধিয়ে। দক্ষিণ হালমৰা বিধানসভা সমষ্টিখন হৈছে অসমৰ 126টা সমষ্টিৰ ভিতৰত পিছপৰা সমষ্টি। এই সমষ্টিটোত হাজাৰোধিক সমস্যা থকাৰ পাছতো কংগ্ৰেছ নেতা ৱাজেদ আলী চৌধুৰীয়ে একো কৰিব পৰা নাই বুলি তুচ্ছ তাচ্ছিল্য কৰা পৰিলক্ষিত হয়। আনকি 2024 চনৰ লোকসভা নিৰ্বাচনত মৌলানা বদৰুদ্দিন আজমলক ধুবুৰীৰ পৰা চিৰ বিদায় দিয়াৰ আহ্বান জনাই কমল কুমাৰ মেধিয়ে হিমন্ত বিশ্ব শৰ্মা আৰু আজমল ভাই ককাই বুলি তিৰস্কাৰ কৰা পৰিলক্ষিত হয়। দক্ষিণ হালমাৰা সমষ্টিৰ ডিমাতলা বজাৰত অনুষ্ঠিত হোৱা আম আদমি পাৰ্টিৰ এক বিশাল জনসভাত এইদৰে এটাৰ পাছত আনটো বিস্ফোৰক মন্তব্য কৰে কমল কুমাৰ মেধিয়ে। সভাখনত উপস্থিত থাকে অসম প্ৰদেশ কমিটিৰ উপসভাপতি কমল কুমাৰ মেধি, সাংগঠনিক সম্পাদক মামুন ইমদাদুল হক মুখপাত্ৰ তথা দক্ষিণ হালমাৰা মানকাচাৰৰ তত্ত্বাৱধায়ক আলালুদ্দিন আহমেদ। আমাৰ হাতত কমল কুমাৰ মেধিৰ মন্তব্য আছে, সেই মন্তব্য আমি এবাৰ শুনাই লৈছো। সমষ্টিৰ ভিতৰত আটাইতকৈ অনগ্ৰসৰ সমষ্টিটোৰ নাম হ'ল দক্ষিণ হালমাৰা সমষ্টি। দুইটোত বদৰুদ্দিন আজমলে প্ৰথম ৰাজনৈতিক কেৰিয়াৰ আৰম্ভ কৰিছিলে। তেখেত ইয়াৰ পৰা এম এল এ হৈছিলে, তেখেতৰ পুত্ৰ ইয়াৰ পৰা এম এল এ হৈছিলে, আৰু এতিয়া তিনিবাৰকৈ ধুবুৰীৰ সাংসদ হৈ আছে বদৰুদ্দিন আজমল চাহাব। ৱাজেদ আলী চৌধুৰী ইয়াত বাৰে বাৰে এম এল এ হৈছে। তাৰ পিছতো আমি দেখা পাইছোঁ যে অসমৰ আটাইতকৈ অনগ্ৰসৰ সমষ্টিৰ ৰেকৰ্ড সৃষ্টি কৰিছে দক্ষিণ হালমাৰা সমষ্টিয়ে। আমি আম আদমি পাৰ্টিয়ে আজি দক্ষিণ হালমাৰা সমষ্টিৰ এই ডিমাতলা বজাৰত এখন সভাৰ জৰিয়তে ইয়াত আমি প্ৰথম আমাৰ ৰাজনৈতিক আত্মপ্ৰকাশ ঘটাইছোঁ, আৰু ইয়াৰ পৰৱৰ্তী কালত আম আদমি পাৰ্টিয়ে দক্ষিণ হালমাৰা সমষ্টিৰ 29টা পঞ্চায়ততে আমাৰ সংগঠন আমি শক্তিশালী কৰি গঢ়ি তুলিবৰ কাৰণে চেষ্টা কৰিম। আৰু অনাগত যি পঞ্চায়ত নিৰ্বাচন আহি আছে, এই পঞ্চায়ত নিৰ্বাচনত 29টা পঞ্চায়তৰ প্ৰতিটো পদবীতে আম আদমি পাৰ্টিয়ে প্ৰাৰ্থিত্ব দিবলৈ আমি চেষ্টা কৰিম। 2024 চনৰ সমাগত লোকসভা নিৰ্বাচনত বদৰুদ্দিন আজমল চাহাবক যাতে ধুবুৰী লোকসভা সমষ্টিৰ পৰা উৎখাত কৰিব পাৰি, তাৰ কাৰণে দক্ষিণ হালমাৰা সমষ্টিৰ পৰাই আম আদমি পাৰ্টিয়ে অভিযান চলাব। কাৰণ এই সমষ্টিতে তেখেতৰ ৰাজনৈতিক কেৰিয়াৰ আৰম্ভ হৈছিল। তেখেত এগৰাকী ধৰ্মগুৰু, ধৰ্মগুৰুৱে কেতিয়াও ৰাইজৰ অন্যায় কৰিব নাপায়। কিন্তু ধৰ্মক ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰি সেই ধৰ্মগুৰুগৰাকীয়ে দক্ষিণ হালমাৰাৰ মানুহক ইমান দুখ কষ্টত ৰাখিছে, ইমান জীয়াটো ভোগাইছে, ইমান যন্ত্ৰণাত ৰাখিছে যে তেখেত ধৰ্মগুৰু হ'লেও আমি নিশ্চিত যে তেনেকুৱা ৰাইজক দুখ কষ্ট দিয়া ধৰ্মগুৰুৱে, ধৰ্মক ৰাজনৈতিক অৰ্থত ব্যৱহাৰ কৰা ধৰ্মগুৰুৱে কেতিয়াও বেহেস্ত স্থান নাপায়। কেতিয়াও বদৰুদ্দিন আজমল চাহাবে বেহেস্ত স্থান নাপায়, কাৰণ ধৰ্মগুৰু হোৱা স্বত্তেও তেওঁ দক্ষিণ হালমাৰাৰ ৰাইজক বহুত দুখ কষ্ট দিছে। সেইকাৰণে বদৰুদ্দিন আজমল চাহাবক 2024 চনৰ লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভাৰ পৰা আমি উৎখাত কৰিব লাগিব। আৰু মনত ৰাখিব, যেতিয়ালৈকে বদৰুদ্দিন আজমল চাহাব অসমৰ ৰাজনীতিত সক্ৰিয় হৈ থাকিব, তেতিয়ালৈকে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাক কোনেও আঁতৰাব নোৱাৰে। কাৰণ বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰধান এজেণ্টজনে হৈছে বদৰুদ্দিন আজমল। বদৰুদ্দিন আজমল হৈছে হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ককায়েক। তেওঁলোকৰ সম্পৰ্ক ককাই ভাইৰ সম্পৰ্ক। হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলৰ সম্পৰ্ক ককাইৰ ভাইৰ সম্পৰ্ক। তেওঁলোকে ৰাতি ককাই ভাইৰ সম্পৰ্ক। হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলৰ সম্পৰ্ক ককাইৰ ভাইৰ সম্পৰ্ক। তেওঁলোকে ৰাতি শোৱাৰ সময়তে দুয়োটাই কথা পাতে, ৰাতিপুৱা শুই উঠিও কথা পাতে যে বিজেপিক ক্ষমতাত ৰাখিবৰ কাৰণে মুছলমান মানুহক কি ধৰণে উচটনি দিব লাগে, এই কামটো বদৰুদ্দিন আজমলে কৰে। আৰু বদৰুদ্দিন আজমলে যেতিয়া মুছলমান সমাজক লৈ এটা সাম্প্ৰদায়িক কথা আৰম্ভ কৰে, তাৰ বিপৰীত প্ৰতিক্ৰিয়া হিচাপে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ নেতাবিলাকে বদৰুদ্দিন আজমলক দেখুৱাই হিন্দুত্ববাদৰ ৰাজনীতি কৰে।
অর্থাৎ অসমৰ পৰা হিন্দুত্ববাদৰ ৰাজনীতি চিৰদিনৰ কাৰণে বিদায় দিবলৈ হলে বদৰুদ্দিন আজমলক প্ৰথমতে বিদায় দিব লাগিব। আৰু আম আদমি পাৰ্টিয়ে তাৰ কাৰণে ধুবুৰী লোকসভা সমষ্টিত ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু দক্ষিণ হালমাৰা সমষ্টি য'ত তেখেতে ৰাজনৈতিক কেৰিয়াৰ আৰম্ভ কৰিছিল তাৰ পৰাই আমি অভিযান আৰম্ভ কৰিছোঁ। আৰু নিশ্চিত ৰাখক 2024 চনৰ বিধানসভা নিৰ্বাচনত বদৰুদ্দিন আজমল হাৱা হৈ যাব। চৰ চাপৰি মানুহৰ সমস্যাৰ শেষ নাই। প্ৰথম কথাটো হ'ল চৰ চাপৰি অঞ্চলত আজিলৈকে মাটিৰ জৰীপে হোৱা নাই, চৰ চাপৰি অঞ্চলৰ মানুহৰ মাটিৰ অধিকাৰ নাই। আনকি চৰকাৰে আজি কেইবছৰমান আগতে যি কমিটি গঠন কৰি দিছিল তাততো চৰ চাপৰিৰ মানুহক মাটিৰ অধিকাৰ দিব নালাগে বুলিহে তাত ৰিকমেণ্ডেশ্যন দিয়া আছে। অৰ্থাৎ চৰ চাপৰিৰ মানুহৰ প্ৰধান সমস্যা হ'ল তেওঁলোকৰ মাটিৰ অধিকাৰ নাই। আৰু প্ৰত্যেক বছৰে গৰা খহনীয়াত চৰ চাপৰি অঞ্চলৰ মাটি খহনীয়াত গুচি যায়, ঘৰ মাটি ভেটি গুচি যায়, তেওঁলোকে নতুন অঞ্চলত বসতি লাভ কৰিলে তেওঁলোকে তাত বাংলাদেশী বিদেশী আখ্যা পায়। আমি দেখা পাইছোঁ যে চৰ চাপৰি অঞ্চলত বানপানী গৰা খহনীয়াৰ পিছতে আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল ৰাস্তা ঘাট প্ৰত্যেক বছৰে ভাঙি ছিঙি চুৰমাৰ হৈ যায়। ৰাস্তা ঘাটৰ কোনো ব্যৱস্থা নাই, চিকিৎসালয়ৰ কোনো ব্যৱস্থা নাই, বিদ্যালয়বিলাকত শিক্ষক যদি দূৰৰ শিক্ষক আছে তেওঁলোক আহিবলৈ ইয়াত দিগদাৰ পায় কাৰণ ইয়াত যোগাযোগৰ ব্যৱস্থা একেবাৰে বেয়া। গতিকে শিক্ষা ব্যৱস্থা বুলি ক'লে একেবাৰে বেয়া। আমি দেখা পাইছোঁ যে খোৱা পানী, বিশুদ্ধ খোৱা পানীৰ ধাৰণাই চৰ চাপৰি অঞ্চলত এতিয়ালৈকে হোৱা নাই। অৰ্থাৎ হাজাৰটা সমস্যাত চৰ চাপৰিবাসী ৰাইজে ককবকাই আছে, দক্ষিণ হালমাৰাবাসী ৰাইজে ককবকাই আছে। গতিকে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে এটাই ৰাস্তা আছে, সেইটো হ'ল অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ নেতৃত্বৰ আম আদমি পাৰ্টি। আৰু আম আদমি পাৰ্টিৰ যেতিয়া ইয়াত পঞ্চায়ত জিকিব, যেতিয়া ইয়াত MLA জিকিব, যেতিয়া ধুবুৰী লোকসভাত আমাৰ MP জিকিব আৰু যেতিয়া 2026 চনত আপোনালোকে ইয়াত চৰকাৰ গঠন কৰাৰ কাৰণে আম আদমি পাৰ্টিক আগবঢ়াই দিব, দেখিব যে এটা এটাকৈ দক্ষিণ হালমাৰাৰ চৰ চাপৰি অঞ্চলৰ মানুহৰ সংখ্যালঘু লোকৰ সমস্যাবিলাক সমাধান হৈ আছে। গৌৰীপুৰৰ পৰা মফিজুৰ ৰহমান তালুকদাৰৰ ৰিপৰ্ট, ৰিপৰ্টাৰ ৰেগনাইট নিউজ।